ঘুমনো লাগিছে বেটা? এ আমি কত যাওঁ শুনা, কৈছে কৈছে আমি আমি ফুফু যাম, ফুফু আজি আমি ফুফু যাম না বেটা, আমি ফুফু যাম। ইয়ে ইয়ে আমি ওলাই গ'লোঁ, আমি যাম এতিয়া ফুফু না বেটা। মা ক'ত, মা ক'ত, মা মা ক'ত গ'ল, মা মা মা। হাই গাইজ, আমি আজি যাবলৈ ওলাইছোঁ এটা ৰিচেপশ্যন পাৰ্টিলৈ। আৰু কাৰ ৰিচেপশ্যন পাৰ্টিলৈ যাবলৈ ওলাইছোঁ জানিবলৈ ভিডিঅ'টো চাই যাওক শেষৰলৈকে। জিলাৰ প্ৰকান্ত ফুকন ডাঙৰীয়াক আপোনালোকে সকলোৱে চিনি পায়। তেখেতৰ পুত্ৰৰ আজি ৰিচেপশ্যন পাৰ্টি আমাৰ ডিব্ৰুগড় জিলাৰ এইচ এম ৰিজৰ্টতে দিয়া হৈছে। আমি তালৈকে আহিছোঁ পাৰ্টি খাবলৈ। আৰু সেইফালে বহি আছে কইনা। যিহেতু মানুহ বহুত ভিৰ, সেইবাবে এজন এজনকৈ গৈ গিফ্ট দিছে আৰু ফটো তুলিছে। মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ওচৰৰ পৰা কইনাগৰাকীক। সঁচাই কইনাগৰাকী বহুত ধুনীয়া দেখিবলৈ। কইনা আৰু দৰাক সকলোৱে যাতে আশীৰ্বাদ কৰে, তেখেতসকল সদায় যাতে সুখী হয়। আৰু এইফালে আহিলোঁ আমি খাবলৈ। আমি মই আৰু হাজবেণ্ডে খাই ল'লোঁ। মায়ে বেটাক ধৰি থকাৰ বাবে মায়ে এতিয়া খাইছে। সঁচাই খোৱা বোৱা বহুত ধুনীয়া বনাইছে, বহুত স্পেচিয়েল বনাইছে, বহুত ভাল লাগিলে খাই।
আৰু এতিয়া আমাৰ খোৱা বোৱাও হৈ গ'ল, ফটো অলপ তুলিলোঁ। এতিয়া বেটা বহুত আমনি কৰিছে, সেইবাবে ভাবিছোঁ ঘৰলৈ গৈ থাকোঁ বুলি। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। বাই বাই, আকৌ লগ পাম আন এটা ভিডিঅ'ত।